নমস্কাৰ বন্ধু বান্ধৱী সকল আপোনালোক সকলোকে স্বাগতম জনাইছো ৰূপম ব্লগছ ইউটিউব চেনেললৈ আপোনালোক সকলে গম পাইছে এতিয়া সমগ্র অসমতে বানপানী চলি আছে আৰু মই আছো এতিয়া বানপানীৰ মাজত আমাৰ পথাৰত আৰু আজি আহিলো বানপানী বুলি সাবলৈ বানপানী বুলি আমাৰ গাঁৱৰ ৰাইজসকলে মানে গোপিনীসকলে ইয়াতে আহি পেলাই বন্তি জ্বলাইছে আৰু প্ৰাৰ্থনা কৰিছে যে বানপানী কমক আমাৰ ইয়া বুলিয়ে নহয় সমগ্র অসমতে কমক কাৰণ এতিয়া যিটো পৰিস্থিতি চলি আছে সকলো মানুহৰ যিহেতু অৱস্থা বেয়া হৈ গৈছে তাৰ কাৰণে আমিও প্ৰাৰ্থনা কৰিছোঁ যাতে সোনকালে এই পৰিস্থিতি লাঘৱ হয় আৰু সকলোৱে এটা ভাল পৰিৱেশ ঘূৰি আহে এই আপোনালোকে দেখিছে ইয়াৰ গাঁৱৰ গোপিনীসকলে ইয়াত তাত বন্তি দিছে বন্তি দি প্ৰাৰ্থনা জনাইছে যাতে এই পৰিস্থিতি মানে বানপানী কমে আৰু ইয়াত দেখিছে চাৰিওফালে বানপানী আমাৰ ইয়াত বুলিয়ে নহয় অসমৰ প্ৰায়বিলাক জিলাই বানপানীৰ কবলত আছে আৰু সেইকাৰণে আমি ইয়াৰ গাঁৱত পানী চাবলৈ আহিলোঁ আৰু পানী চাই মেলি ললোঁ গাঁৱত যিহেতু পানী বেছিকৈ বাঢ়ি আছে আমাৰ ঘৰটো সোমোৱাৰ সম্ভাৱনা আছে আজিৰ ভিডিঅ'টো ইমানেই আছিলে ধন্যবাদ।